নমস্কাৰ, মই আজি বিশেষ এটি কাৰণত ভিডিঅ'টো বনাবলগীয়া হ'ল। গহপুৰ নবিল গাঁওবাসীৰ অৱস্থা একদম বেয়া হৈ আছে। আপোনালোকক দেখুৱাই দিম গৰু, ম'হ, ছাগলী, মানুহ থাকিবলৈ জেগা নাইকিয়া হৈছে, এনেকুৱা অৱস্থা হৈ আছে। গোটেই অঞ্চলখন পানী পানী হৈ আছে। তো দেখুৱাওঁ আপোনালোকক। এইবাৰ প্ৰথমবাৰ এনেকুৱা অৱস্থা হৈছে। প্ৰথমবাৰ এনেকুৱা ডাঙৰ বাৰিষা হৈছে। ঘৰ মানে গৰু, ছাগলী, ম'হ থাকিব জেগা নাইকিয়া হৈ গৈছে। ৰাতি আৰু আজিৰ দিনটো নেৰানেপেৰা বৰষুণৰ ফলত উলেঙি নদীৰ বাঢ়নী পানীয়ে বাঢ়ি গোটেই নবিল অঞ্চলখনক ডুবাই পেলাইছে। মই আপোনালোকক দেখুৱাই দিছোঁ কেনেকুৱা অৱস্থা হৈ আছে অঞ্চলখন। আপোনালোকেও চাব, মই দেখুৱাই দিম বাৰু।
personal dream. আমাৰ ৰাইজসকল আমাৰ নবিলৰ এনেকুৱা এটা অৱস্থা হৈছে জীৱনত আজি প্ৰথম হৈছে এয়া চাওঁ উলেঙি নদীৰ কাণ্ডৱ যাখন যিটো মানে উলেঙি কাণ্ডৱ যাখন সৃষ্টি কৰিছে পানীত আহাৰ নথকাৰ ভিতৰত মানুহৰ গঁৰাল ঘৰ গোৱালি চব উটুৱাই লৈ গৈছে। সেইকাৰণে ৰাইজসকল আমি চৰকাৰক এটাই আহ্বান জনাইছোঁ আমাৰ উলেঙি নদীখন আমি প্ৰস্তুত কৰি আমাৰ ৰাইজৰ পথ কামত ব্যৱহাৰ কৰি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু আমাৰ উলেঙি নদীয়ে যদি আৰু এবাৰ যদি এনেকুৱা ধৰণৰ আহে কোনো মানুহে জীয়াই নাথাকিব আৰু ইয়াত বসবাস কৰাৰ কোনো উপযোগী নহ'ব। আমি ইয়াতে জন্মগ্ৰহণ কৰি বৰ্তমানলৈকে আমি বছৰত এনেকুৱা এটা উলেঙি নদীৰ বান আমি দেখা নাই আৰু এনেকুৱা এটা কাণ্ডৱ আমি উলেঙি নদীৰ কাণ্ডৱ আমি দেখা নাই। গতিকে চৰকাৰে এটাই আহ্বান জনাইছোঁ যে এই উলেঙি নদীৰ যিটো বান এই বানসমূহক বলদাৰ পিছিল কৰি ৰাইজৰ উপযোগী কৰি দিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। গৰু ম'হ ছাগলী মানুহ থাকিবলৈ ঠাই এডোখৰো নাইকিয়া হৈছে মানে আপোনালোকক দেখুৱাই দিছোঁ কেনেকুৱা পৰিস্থিতি হৈ আছে। বহুতখিনি অসুবিধাৰ সন্মুখীন হৈছে কাৰণ ৰাস্তা পদূলি ভাঙি চিঙি শেষ হৈ গ'ল আৰু অহা যোৱা কৰিবও নোৱাৰা হৈছে আৰু গোটেই ৰাস্তাই বেয়া হৈ গ'ল। পানীয়ে নষ্ট কৰি দিলে। দেখুৱাইছোঁ আপোনালোকেও চাব পাৰিব কিমানখিনি নষ্ট হৈ গ'ল ৰাস্তা পদূলি আৰু এতিয়াতো গাড়ী ঘোঁৰাও চলিব নোৱাৰা হৈছে, মানুহ ওলাই যাব নোৱাৰা হৈছে, ইমানখিনি পৰিস্থিতি বেয়া হৈ গ'ল। সকলোৱে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলো লোকে দেখা পায় আৰু গহপুৰৰ বিধায়ক উৎপল বৰা ডাঙৰীয়া, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আৰু সকলো দল সংগঠনক হাতযোৰ কৰিছোঁ যাতে নবিলবাসীক বানৰ কবলৰ পৰা উদ্ধাৰ কৰক আৰু মোৰ ফালৰ পৰা সকলোকে হাতযোৰ কৰিছোঁ নবিলবাসীক উদ্ধাৰ কৰক।